কাম যদি হুর হয় মোরেই কাম যদি হুর হয় তোমার বন রব মোর মিনতি তোরা হয় যদি তোমার আকাশ সুব কথা যদি সুর হয় মোরে সুর যদি জুন হয় সেই জোনে শুনা জোনালি মায়ারে সরু সরু নারে মনে মনে গই তোমার মুখতে রব মোর মিনতি তরা হয় যদি তোমার আকাশ সুব নতুনকৈ বিয়া পাতিবা সংসাৰ কৰিবা ঘৰলৈ নতুন আলহী আহিব নাতি পুতিৰে ভৰা এখন ঘৰ হ'ব তোমাক আৰু কি লাগে তুমিতো এয়া মোক ইনচাল্টে কৰিছা নাই নাই ইনচাল্ট মই কিয় কৰিম মই সঁচা কথা কৈছোঁ তুমি মানে মোৰ লগত কাজিয়া কৰিম বুলি আহিছা নেকি কি হৈছে মাজনী বিনয় চোৱাচোন মা এনেই মোৰ লগত কাজিয়া কৰি লৈছেহি নাপায় নহয় বিনয় যদি নাপায় বিয়া দিয়া ছোৱালী এজনীক আজি ইমান দিনে ধৰি ৰাখি থৈছে কিয় অ নগেন তইহে কিনো ৰবলৈ যাবলৈ কৈছ তই যেনেকৈ লেম্পটো দাঙি দিছ মই আকৌ ৰেল লাইন পাৰ হোৱা যেনহে পালো সদায় মোক ধেমালি কৰি নাথাকিবি দে সাংঘাতিক খঙত আছো তারিখটো ঠিক হৈ গল যেতিয়া আৰু টেনশন নাই আমি তো ছোৱালীৰ বিয়া ধুমধামেৰে পাতিম বুলি আশা কৰি আছো আপোনালোকে হে জানো কিয় এনেকৈ ভাবিলে নাই নাই পাৰ্টি আমিও দিম কিন্তু বাবা ইমান ধুমধামেৰে কৰাটো বিচৰা নাই ঠিক আছে আপোনালোকে যেনেকৈ বিচাৰে তেনেকৈ হ'ব সিহঁতৰ শান্তি মানে আমাৰো শান্তি নে কি কৈবি এনে একেবাৰে মোৰ মনৰ কথাটোৱে ক'লে আমাৰনো কি কথা সংসার সিহতেহে করব লড়া ছোৱালীক বিয়া করাই দিয়াটো সকলো মাক দেউতাকৰে এটা চিন্তা থাকে আজিহে মোৰ মনটো একদম পাতল লাগিছে আমার এখে থাকত আৰু কত গল দুই বিয়ে সাগে কথার মহলা মারিছে আপুনি ইমানকে মৌন হৈ থকাৰ কাৰণে মই আকৌ চিন্তাই কৰিছিলোঁ নাই নাই কিনো মৌন হৈ থাকিম বেছি উৎফুল্লিত হব লগাও একো নাই লড়াই নতুনকৈ বিয়া পাতিব বিচাৰিছে আমিও নিবিচাৰা নহয় সিহঁতৰ সংসাৰখন ভাল হওক সেয়াই কামনা কৰিলোঁ সম্পৰ্ক এটা গঢ়িবলৈ লৈছোঁ যেতিয়া ভাল বেয়া সকলোবোৰ ক'ব মোৰ এনেকুৱা কিয় লাগিছে আপুনি যেন বৰ এটা সুখী হ'ব পৰা নাই নহয় নহয় আপোনালোকে ভুল নাভাবিব সম্পৰ্ক এটা গঢ়াটো সহজ কিন্তু সম্পর্ক এটা দীঘলীয়াকৈ ৰখাটো বৰ ডাঙৰ কথা এটা ভাল চৰকাৰী চাকৰি এৰি থৈ আহি এই এনজিঅ'টো স্থাপন কৰিছোঁ আৰু আপোনাৰ দৰে এগৰাকী মহিলাই আমাৰ লগত কাম কৰিবলৈ আগবাঢ়ি আহিছে সেইটো ডাঙৰ কথা নাই নাই কিবা এটাতো কৰিবই লাগিব আচলতে ঘৰখনত সোমাই থাকি থাকি মোৰো কিবা অশান্তি লাগিছে দৰমহাৰ কথাটো গম পাইছে সেইটোক লৈ বিশেষ এটা কথা নাই তথাপিও শ্ৰমৰ মৰ্যাদাটোতো পাবই লাগিব নিশ্চয় এই টকা পইচাই আমাৰ সম্পৰ্কবোৰ বেয়া কৰে মই ভাবোঁ আপুনি আমাৰ এই এনজিঅ'ত তেনেকুৱা ধৰণৰ একো অসুবিধা পাব নালাগে সকলোৱে নিষ্ঠাৰে কাম কৰিছে আৰু কামৰ বিনিময়ত কিবা নহয় কিবা সকলোৱে পাইছে আমি দুখীয়া শিশুসকলৰ উন্নয়নৰ বাবে কাম কৰোঁ আসল আনন্দটো তাতেই সেইবাবে ময়ো জইন কৰিব বিচাৰিছোঁ কাৰোবাৰ সন্তান থাকিও পালন কৰিব পৰা নাই আৰু কাৰোবাৰ সন্তানহীন আপুনি বিবাহিত পাত্ৰীৰ সন্ধানত আছো আচলতে বিয়া নাপাতো বুলি ভাবোঁতে ইমান দিন হ'ল
এটা যি দেখিছো বিয়া পাতিবই লাগিব। মায়ে নামানে। বাৰু আপোনাৰ কথা কওকচোন। মোৰ ডিভৰ্চ হ'ল। কাৰণটো নুসুধিব। নিশ্চয় সেইটো আপোনাৰ সম্পূৰ্ণ ব্যক্তিগত কথা। কোনো ধৰণৰ জটিলতা নোহোৱাকৈ আমি দুভাগ হ'লোঁ। কাইলৈৰ পৰা মই আহিম। এতিয়া যাওঁ। নিশ্চয়। সহজ সরল তারপিছতো বিচ্ছেদ আচরিত কি পড়োহিলৈ ইমান আচরিত হবলগীয়া কিটো আছে সকলো ঠিক হয়ে আছে যেতিয়া হবই নোহোৱাটোহে অস্বাভাবিক হোক দিয়া তার সংসারখনে সুখর হোক সি এদিন এনেকুৱা দুখত পড়িব চিঞৰি চিঞৰি প্রীতিক বিচাৰিব লাগিব বাপরে তুমি অভিশাপ দিলা নে ভবিষ্যৎবাণী কৰিলাহে যি ভাবা ভাবি থাকা মাত্ৰ মই কোৱা কথাটো যে ফলিয়াব সেইটো 100% সত্য অৱশেষত অৰূপৰ বিয়াখন হ'ব ইমান ধুনীয়া লাগিছে মায়ে কৈছে যেতিয়া এতিয়া কোনো চিন্তা নাই বৌ এতিয়া গোটেই ঘৰখনৰ দায়িত্ব তোমাৰ ওপৰত দাদাৰ শান্তিয়ে আমাৰ শান্তি কিবা ক'বা কিনো ক'ম ভাল লগা বেয়া লগা সকলো ইজনে সিজনৰ ওপৰতহে নিৰ্ভৰ কৰিব সকলোৰে নিজৰ এটা মন আছে কাৰো মনক যাতে কোনেও বান্ধি নাৰাখে এইখন তোমাৰ ঘৰ তোমাৰ মন বান্ধি কোনেও নাৰাখে অৰূপ ক'ত আছে ৰবা মাতি দিছোঁ উফ অহাৰে পৰাই মাক জীয়েকে বুজাই বুজাই মোৰ কাণ ঘোলা কৰি দিছে একমাত্ৰ অৰূপেই যে মোক এটা শব্দও কোৱা নাই মানুহজন মই ভবাতকৈ জটিল নহয়তো দাদা অ ভণ্টি কি হ'ল এনেকৈ ৰৈ আছ যে নাই একো নাই এনে আছো কি যে ল'ৰা নহয় তই আজি এই সময়তো এনেকে থাকেনে বাৰু যা আকৌ ভিতৰলৈ যাম ৰ ভিতৰলৈ নগৈনো কলৈ যাম কিবা প্ৰব্লেম ভাবিছো জুহিয়ে মোৰ কথাবোৰ গম পোৱাৰ পিছত মোক আগ্ৰহেৰে গ্ৰহণ কৰিব পাৰিবনে কি যে কথা কওঁ নহয় বৌয়ে সকলোবোৰ জানি বুজি এইটো বিয়াত বহিছে বৌ আজিকালিৰ ছোৱালী তাতে গুৱাহাটীৰ ছোৱালী জকাই চুকীয়া গাঁৱৰ পৰা অহা নাই নহয় মই এজনী গাঁৱৰ ছোৱালী আৰু তোমালোক গুৱাহাটীৰ মাজমজিয়াৰ মানুহ চহৰ নগৰ যিমানেই যিয়ে নকওক কিয় তফাত এটা থাকেতো হ'ব জকাই চকীয়া তোমাৰ মনত খুন্দিয়ে থকা বিলখন মই একেবাৰে পাছ কৰি দিম তোৰ সতে দুষাৰ কথা নাপাতিলে মনটোতচোন শান্তিয়ে নাপাওঁ মই যে তোক সদায় ভাল লগা খবৰবোৰেই দিওঁ সেইবাবেই চাগে আজিও তোক ভাল খবৰ এটা দিম বুলিয়েই ফোন কৰিছোঁ কথাবোৰ তই মই ভবাৰ দৰে হৈ গ'ল দে মানে যদি তোমাৰ আকাশ চুব মোৰ মিনতি তৰা হয় যদি তোমাৰ আকাশ চুব কি যে কথা কওঁ নহয় বৌয়ে সকলোবোৰ জানি বুজি এইটো বিয়াত বহিছে বৌ আজিকালিৰ ছোৱালী তাতে গুৱাহাটীৰ ছোৱালী জকাই চুকীয়া গাঁৱৰ পৰা অহা নাই নহয় অৰূপ
তোমালোকৰ ঘৰখনে গ্ৰহণ কৰিবনে? নহয় মানে দুদিনমানৰ পৰাই কথাষাৰে মোক বৰকৈ খুন্দিয়াই আছে। কি যে বলিয়াৰ দৰে কথাবোৰ কোৱা নহয়, বিয়ালৈ দুদিন নাই। এতিয়া তুমি মোক সুধিছা তোমালোকৰ ঘৰৰ মানুহে গ্ৰহণ কৰিবনে নাই। ৰবাচোন, তুমি ইমান খং কিয় কৰিছা? খং নকৰি কি কৰিব লাগে? নহয়, মই এজনী গাঁৱৰ ছোৱালী আৰু তোমালোক গুৱাহাটীৰ মাজমজিয়াৰ মানুহ। চহৰ নগৰ যিমানেই যিয়েই নকওক কিয়, তফাত এটা থাকেতো। হ'ব জকাই জকিয়া, তোমাৰ মনত খুন্দিয়াই থকা বিলখন মই একেবাৰে পাছ কৰি দিম। কেতিয়া হ'বনে? দুষ্টটো ক'বা। কি হ'ল দাদা, থৰহৰলি যে? একো হোৱা নাই। তেনেহ'লে যা আকৌ, বৌজনী অকলশৰেই বহি আছে, দুআষাৰ কথা পাতিবগৈ নোৱাৰ। এদিন প্ৰীতি বয়ে মোক ধমক দিছিল নহয় যে মই হেনো বিয়া হৈ যোৱা ছোৱালী। বিয়া হৈ যোৱা ছোৱালীৰ কোনো অধিকাৰ নাই। অধিকাৰ আছে নে নাই মই দেখুৱাই দিম। তুমি যেতিয়া গম পাবা তেতিয়া মোলৈ মনত পেলালে মই বৰ সুখ পাম। হয় দিয়া ৰুবি, কথাবোৰ যিমানে লুকাই ৰাখিবা পিছলৈ সিমানে কঠিন হৈ গৈ থাকিব। আৰু পিছলৈ তুমি একো উত্তৰ দিব নোৱাৰি পলায়ন কৰিবলগীয়া অৱস্থা হ'ব বিষয়বস্তুটোৰ পৰা। গতিকে সময়ৰ কথা সময়ত জনাই দিয়াটো ভাল। তুমিওতো তাইক ক'ব পাৰা। আৰে মইনো কেনেকৈ তাইক ক'ম, তাই কি ফিল কৰিব? ঠিকেইতো, মই কৈছোঁ ৰবা, ইমান হেল্ল' হেল্ল' কৰি আছো, বিজি আছ নেকি? নাই নাই, বিজি থাকিলে জানো ফোন কৰোঁ। ক আকৌ, আজিকালি মই সদায় তোৰ এটা ফোনৰ কাৰণেই বাট চাই থাকোঁ। তোৰ সতে দুষাৰ কথা নাপাতিলে মনটোতচোন শান্তিয়ে নাপাওঁ। মই যে তোক সদায় ভাল লগা খবৰবোৰেই দিওঁ সেইবাবেই চাগে আজিও তোক ভাল খবৰ এটা দিম বুলিয়েই ফোন কৰিছোঁ। কথাবোৰ তই মই ভবাৰ দৰে হৈ গ'ল দে। মানে তই কি ক'ব বিচাৰিছ ৰুবি? মানে তই কি ক'ব বিচাৰিছ ৰুবি? কি আৰু ক'ম, অৱশেষত অৰূপৰ বিয়াখন হৈ গ'ল। কি? হেল্ল' প্ৰীতি, শুনি আছো ক, তই
এটো জানো কান্দিবলগীয়া খবর। কিবা এটা অদৃশ্য বান্ধোনেরে ইমান দিনে খলা বমাকৈ বান্ধ খাইছিল। আজি সেই সূতাডালো ছিঙি গ'ল। এতিয়া মই সম্পূৰ্ণ মুক্ত। সকলোৱে মুক্ত হৈ থাকিব বিচাৰে। এতিয়াৰ পৰা মই এজনী মুক্ত পক্ষী। তই নাভাবিবি মই দুখ পাম বা কান্দিম। ভাল খবৰ দিলি, তোক মই ধন্যবাদহে দিব লাগে। মই তোক ধৰিব পৰা নাই প্ৰীতি। তোৰ কথাখিনি মোক কোনোবা অচিনাকি ছোৱালীয়ে কৈ থকা যেন লাগিছে। নিজৰ অতি চিনাকিজনে চোন অতি পৰ হৈ গ'ল। হ'ব, ৰাখিছোঁ ৰবি। হে ভগৱান, তাইক ভালে ৰাখিব। মাজুৰি যদি সুর হয় মোরে সুর, যদি জুন হয় সেই জোনে শুনা জোনালি মায়ারে সরু সরু নারে মনে মনে গই তোমার মুখতে রব। মই না থাকিলে সাজর তরাই মোরে কথাকে কব, মোর মিনতি তরা হয় যদি তোমার আকাশ শুভ।